Hello friends, welcome to my YouTube channel Health Tips Ikbal. মই আজি আলোচনা কৰিম কি ভিটামিন খালে আমাৰ শৰীৰত ইমিউনিটি শক্তি বাঢ়িব অৰ্থাৎ ৰোগ প্ৰতিৰোধ ক্ষমতা বাঢ়িব আৰু মই স্ক্ৰীনত দেখুৱাইছো এটা ঔষধ যেটো 2vit-cz বুলি কোৱা হয় আৰু এই ঔষধটোৱে ইমিউনিটি শক্তি বঢ়াব আৰু তাৰ বেনিফিট কি গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব। আমি সদায় ভাইৰাছজনিত বেমাৰৰ আক্ৰান্ত হওঁ আৰু বিশেষকৈ কৰোনা ভাইৰাছ যেটো কোভিড-19 আমাৰ এক বছৰৰ পৰা গোটেই পৃথিৱীত মহামাৰীৰ নিচিনা কৰিছে আৰু এই কোভিডৰ পৰা বা যিকোনো ভাইৰাছৰ পৰা আমি হাত সাৰিবলৈ হলে আমাৰ শৰীৰৰ ইমিউনিটি শক্তি বঢ়াব লাগিব, ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াব লাগিব। এতিয়া কি ভিটামিন খালে ৰোগ প্ৰতিৰোধ ক্ষমতা বাঢ়িব মই বিতংভাৱে আলোচনা কৰিম। মই ইকবাল কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। এতিয়া আৰম্ভ কৰো। হেল্ল' বন্ধুসকল, আপোনালোকে স্ক্ৰীনত দেখি আছে 2vit-cz টেবলেট আৰু এই 2vit-cz এটা ভাল কোম্পানীয়ে বনাইছে। আপোনালোকক মই দেখুৱাই আছো এডনিছ ল্যাবৰেটৰিজ পুৰণা কোম্পানী হয় আৰু এই ঔষধটো এটা পেকেটত 15টা টেবলেট থাকে। আপোনালোকক মই দেখুৱাইছো আৰু এইটো স্যাম্পল হয় কিন্তু মাৰ্কেটত এই 15টা টেবলেটৰ দাম 90 টকা। মই এমআৰৰ পৰা লৈছো, মই নিজে খোৱাৰ কাৰণে। আপোনালোকে নিশ্চয় দেখি আছে ইয়াত দুটা খোলা আছে, মই খাই আছো। আৰু এই ঔষধটোত কি কম্পোজিশন দিয়া আছে, দুটা কম্পোজিশন দিয়া আছে। আপোনালোকে নিশ্চয় দেখি আছে ভিটামিন সি আৰু জিংক। আৰু এই টেবলেটটো ইয়াত লিখিছে সাপোর্ট ইমিউনিটি, সাপোর্ট গুড হেলথ, অৰ্থাৎ স্বাস্থ্যটো ভালে ৰাখিব আৰু ইমিউনিটি শক্তি বঢ়াব, অৰ্থাৎ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াব। আৰু আমাৰ বহুত ভাইৰাছজনিত সঘনাই বেমাৰ হৈ থাকে, চৰ্দি কাহ এনেকুৱা হৈ থাকে, কিন্তু আমাৰ শৰীৰৰ ইমিউনিটি শক্তি অৰ্থাৎ ৰোগ প্ৰতিৰোধ ক্ষমতাই সেইবিলাকৰ লগত ফাইট কৰি আমাক জয়ী কৰি দিয়ে। কিন্তু কৰোনা ভাইৰাছ আজি এক বছৰৰ পৰা মহামাৰীৰ নিচিনা গোটেই পৃথিৱীত কৰিছে। এই কৰোনা ভাইৰাছৰ কোভিড-19ৰ ভেকচিন ওলাইছে। আগতে ভেকচিন ওলোৱা নাছিলে, তেতিয়া ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ অৰ্থাৎ ICMR আৰু ওয়ার্ল্ড হেলথ অর্গানাইজেশনের মতে শৰীৰৰ ইমিউনিটি শক্তি বঢ়াব লাগিব, তেতিয়া এই ইমিউনিটি শক্তিয়ে কোভিডৰ পৰা বচাব পাৰিব। আৰু ইমিউনিটি শক্তি বঢ়াবৰ কাৰণে ভিটামিন সি, জিংক আৰু ভিটামিন D3 আৰু পুষ্টিকৰ খাদ্য খাবলৈ কৈছিলে। আৰু বহুতো কোম্পানীয়ে বৰ্তমান এনেকুৱা ঔষধ ইমিউনিটি বুষ্টাৰ ঔষধ ওলাইছে। ভিটামিন সি, জিংক আৰু ভিটামিন D থকা বহুত কোম্পানীয়ে বনাইছে। আৰু এইটো 2vit-cz যেটো এইটোত অকল ভিটামিন সি আৰু জিংক আছে। আৰু এই দুইটা কম্পোজিশনে আমাৰ শৰীৰৰ ইমিউনিটি শক্তি বঢ়ায়। লগতে ভিটামিন সিয়ে আমাৰ ছালৰ কাম কৰে, চুলিৰ কাম কৰে, তাৰপিছত দাঁতৰ মাড়িৰ কাম কৰে আৰু আমাৰ ছালৰ উজ্জ্বলতা বঢ়ায়। আৰু জিংকে আমাৰ শৰীৰৰ শক্তি বঢ়ায়, এনাৰ্জি বঢ়াব, আমাৰ শৰীৰৰ মাংসপেশীবিলাকৰ শক্তিশালী কৰি ৰাখিব আৰু শৰীৰৰ ইমিউনিটি শক্তি বঢ়াব। নিশ্চয় বুজি পাইছে। আৰু এই জিংক চুলৰ কাৰণেও ভাল, জিংকে আমাৰ মাংসপেশীবিলাকক শক্তিশালী কৰি ৰাখে। নিশ্চয় বুজি পাইছে। বৰ্তমান সময়ত আপোনালোকে সকলোৱে কোভিড-19ৰ ভেকচিন ল'ব, লগতে ইমিউনিটি শক্তি বঢ়াবৰ কাৰণে ভিটামিনযুক্ত খাদ্য, ভিটামিন সি যুক্ত খাদ্য খাব, জিংক থকা খাদ্য খাব। ভিটামিন D3 খাদ্যবস্তুত পোৱা নাযায়, সানলাইটত পোৱা যায়, অৰ্থাৎ সূৰ্যৰ ৰশ্মিত পোৱা যায় আৰু ফল মূলত একেবাৰে কম পৰিমাণে পোৱা যায়। আপোনালোকে নিশ্চয় বুজি পাইছে। কিন্তু ভিটামিন সি আৰু জিংক আমি খাদ্যবস্তুত পাওঁ, ফল মূলত পাওঁ। সেয়ে ফল মূল বেছিকৈ খাব, কমলা, মৌচুমী, টেঙা জাতীয় বস্তু খাব, জলফাই খাব, সেইবিলাকত ভিটামিন সি প্ৰচুৰ পৰিমাণে থাকে। আৰু জিংক শাক পাচলিত পোৱা যায়, যিহেতু শাক পাচলি আমাৰ সমাজত বেছি সংখ্যক ঘৰত থাকে আৰু বজাৰত এভেইলেবল পোৱা যায়। সেয়ে শাক পাচলি বেছিকৈ খাব, পুষ্টিকৰ খাদ্য খাব, ফল মূল খাব। আৰু যিসকলে এলকহল জাতীয় বস্তু খাই আছে বা মাদক দ্ৰব্য ব্যৱহাৰ কৰি থাকে, নিকোটিন জাতীয় বস্তু খাই আছে, সেইসকলে এই এলকহল জাতীয় বস্তু এইবিলাক কমকৈ খাব আৰু পুষ্টিকৰ খাদ্য বেছিকৈ খাব। কাৰণ বৰ্তমান বহুত ৰাজ্যত কৰোনা ভাইৰাছ বৃদ্ধি পাই আছে, বাঢ়ি গৈ আছে। কাৰণ লকডাউন নাই, সেইকাৰণে বৃদ্ধি পাব ধৰিছে। সেয়ে সকলোৱে ইমিউনিটি শক্তি বঢ়াবৰ কাৰণে এই ভিটামিন সি আৰু জিংক থকা টেবলেট বা কেপচুল খাব পাৰিব। আৰু এই ঔষধটো
2vit-cz এই টেবলেটত স্পেচিয়েল ডিসকাউণ্ট 10% দিছে সেই এই ঔষধটো ফাৰ্মাসীৰ পৰা ল'ব পাৰিব আৰু এই ঔষধটো আপোনালোকক মই দেখুৱাই দিওঁ ইয়াত লিখিছে নট ফৰ মেডিচিনেল ইউজ অৰ্থাৎ ঔষধ হিচাপে ব্যৱহাৰ কৰা নহয় এটো সাপ্লিমেন্ট হিচাপে ব্যৱহাৰ কৰা হয় আৰু এই ঔষধটো যিকোনো ফাৰ্মাসীত আপুনি নিজে নিজে লৈ খাব পাৰিব তথাপি আপুনি এই ঔষধটো খোৱাৰ আগত ফাৰ্মাসীত গৈ ফাৰ্মাসিষ্ট বা হেল্থ প্ৰফেশনাল লগত বা চিকিৎসকৰ পৰামৰ্শ কৰি আপুনি কিমান দিন খাব লাগে কেনেকুৱা খাব পাৰিব গোটেইখিনি আপুনি চিকিৎসকৰ পৰা জানি এই ঔষধটো খাব পাৰিব বা এই ঔষধটো যদি নাপায় তেনেহলে ভিটামিন সি আৰু জিংক থকা যিকোনো ট্যাবলেট বা ক্যাপসুল লৈ খাব পাৰিব নিশ্চয় বুজি পাইছে আৰু এই ঔষধটো ডাঙৰ মানুহ হলে অৰ্থাৎ প্ৰাপ্তবয়স্কৰ ওপৰত হলে এটা কৈ দুবাৰ খোৱাৰ পিছে পিছে সুবাই খাব লাগে যেহেতু এই ঔষধটো আপোনালোকে দেখিছে chewable লিখা আছে অৰ্থাৎ লজেন্স যেনেকুৱা চকলেট যেনেকৈ সুবাই খাও তেনেকৈ সুবাই খাব পাৰিব আৰু মই নিজে খাইছো আপোনালোকে নিশ্চয় দেখি আছে ইয়াত দুটা ফ্লেভাৰটো ভাল নিশ্চয় বুজি পাইছে যদি মোৰ ভিডিও ভাল লাগে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব যদি নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব তেতিয়ালে নতুন ভিডিও আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ